Krishna Hankara Guru Harina Shri Krishna Nama. He Kipalu Vishnav Hamasta. Ami Kramoha Agbohai Oha Namguhar Patharu Pajalusanar Unustanului. Ami Aknahobo Hivazanaisu. আমার এই নামঘোষার পাঠ আৰু পৰ্যালোচনা ভাগৱতৰ পাঠ আৰু পৰ্যালোচনা গীতাৰ তাত্ত্বিক বিশ্লেষণে যদিহে আপোনাসকলৰ অন্তৰ চুব পাৰিছে আমাৰ এই ভিডিঅসমূহ আপোনাসকলে শেয়াৰ কৰিব আপোনাসকলৰ সুহিতসকলৰ মাজত আমাৰ চেনেলটি আপোনাসকলে সাবস্ক্রাইব কৰিব আপোনাসকলৰ বহুমূলীয়া মন্তব্য আমাৰ প্ৰতি আগবঢ়াই আমাক অনুপ্ৰাণিত কৰিব ইয়াই আমাৰ আপোনালোকৰ ওচৰত নিবেদন আজি আমাৰ পাঠ আৰু পৰ্যালোচনা আছে নামঘোষার দুলৰি চন্দৰ 164 নম্বৰ জোকা ঘোষাৰ পৰা ও জনা পদে মায়া দেৱী কাবুলিয়া ও ভক্তৰ মায়া মৰ দন্ত তুতেখে জনার নাম ধরি আসা ভগন্ত ধরি আসা জগতৰ ঈশ্বৰ বৈকুণ্ঠপতিয়ে রচনা কৰিছে মায়া তেওঁ সৃষ্টিৰ যি ইচ্ছা এই ইচ্ছাকেই কোৱা হয় তেওঁ মায়া শক্তি বুলি যিহেতু তেওঁ অকলশৰে থাকি যদিও আনন্দিত এই আনন্দৰ পৰিমাণ তেওঁ সৰ্বানন্দ স্বৰূপ ৰূপ দিবৰ কাৰণে তেওঁ ইচ্ছা কৰি মায়াৰ যোগেদি তেওঁ ব্ৰহ্মাণ্ড রচনা কৰিলে এই ব্ৰহ্মাণ্ড বা প্ৰকৃতি তেওঁৰ ইচ্ছা শক্তিৰ এক পবিত্ৰ ৰূপ এই প্ৰকৃতিত বাস কৰা মায়াৰ যি বিকাৰ এই বিকাৰসমূহৰ পৰা তেওঁ সদায় তেওঁ ভক্তসকলক মুক্ত কৰি দিয়ে সেইবাবেই 17তম তিনি অহংকাৰত থকা মায়াবিলাকৰ পৰা তেওঁ কৃপা কৰি ভকতক মুক্ত কৰি দিয়ে বাবেই সেইজন ভগৱন্তৰ নাম জনাৰ্দন অৰ্থাৎ জনা মানে হ'ল মায়া আৰু মৰ্দন মানে হ'ল মায়া নিৰ্জান কৰি দিয়া আমাৰ এই দেহ মায়াৰূপ দহ ইন্দ্ৰিয় একাদশ মন ইত্যাদিৰে সৈতে এই দেহেই হ'ল মায়াৰ এক স্বৰূপ তেওঁ ৰচনা কৰা এই জগতো এক মায়াৰী ৰূপ অন্তৰ্দ্ৰষী তেওঁৰ ভক্তসকলে এই মায়াৰূপক অনুভৱ কৰি মায়াৰ পৰা জগতৰ ঈশ্বৰৰ চিন্তন ভক্তি আৰু ভাৱনাৰ যোগেদি মুক্ত হৈ নিৰ্গুণ নিৰাকাৰ ঈশ্বৰত একান্তভাৱে শৰণাপন্ন হৈ জীৱনৰ মায়া আৰু মোহৰ বিকাৰৰ পৰা তেওঁ ভক্তসকল মুক্ত হয় তেওঁৰ স্বৰূপ জনাৰ্দনৰ কৃপাৰ প্ৰসাদত সেইবাবে যি পৰম শক্তিৰ যোগেদি জগতৰ ঈশ্বৰে তেওঁ ৰচনা কৰা এই তিনিগুণাত্মক মায়াৰ পৰা
তেওঁৰ ভক্তসকলক তেওঁ মুক্ত কৰি দিয়ে, সেইবাবেই তেওঁ পৰম পবিত্ৰ নাম হ'ল জনাৰ্দন। হো মধুমতি মায়া উন্মত কৰায়া, হো আশা যত জীৱ গ ভক্তর মায়া ক পীরন্ত নিমিত্রে, ও বুলিয় মধুসো দন, ও বুলিয় মধুসো মাধৱ মহাপুৰুষে নামঘোষা শাস্ত্ৰত নামৰ অন্বয়ত ভগৱন্তৰ পৰম পবিত্ৰ নামবিলাকে আমাকনো কেনেদৰে পৰমাত্মাৰ পৰম তত্ত্বৰ স্বৰূপক উপলব্ধি কৰাব পাৰে, এই স্বৰূপক উপলব্ধি কৰিবৰ কাৰণেই তেওঁ নামান্বয় শীৰ্ষক ঘোষাত ভগৱন্তৰ পৰম পবিত্ৰ নামবিলাক স্মৰণ কৰি সেই নামত বাস কৰা ভগৱন্তৰ পৰম পবিত্ৰ গুণবিলাক আমি যাতে হৃদয়ত অনুভৱ কৰিব পাৰোঁ, নামৰ লগত নামৰ তত্ত্বৰ অনুভৱ, এয়াই যেন ঈশ্বৰক সাক্ষাৎ কৰাৰ এক দিব্য ব্যৱস্থা। সেইবাবেই জগতৰ ঈশ্বৰে ধাৰণ কৰিছে পৰম পবিত্ৰ নাম মধুসূদন। জগতৰ ঈশ্বৰে ৰচনা কৰা এই তিনি গুণাত্মক মায়াৰ জগতত সকলোবিলাক জীৱই কেৱল মায়াতেই ৰমি থাকে। মায়াৰ পৰা মুক্ত কৰি ৰামত ৰমণ কৰাৰ যি দিব্য ব্যৱস্থা, ৰামত ৰমণ কৰোৱাৰ ব্যৱস্থাটো জগতৰ ঈশ্বৰে কৃপা কৰি তেওঁ ভক্তসকলক কৰি দিয়ে। শুদ্ধ গুৰুৰ ৰূপ লৈ শোক আৰু মোহত ভাগি পৰা অৰ্জুনস্বৰূপ তেওঁ ভকতকো মায়াৰ পৰা মুক্ত কৰিছিল পৰম পবিত্ৰ তেওঁ শ্ৰীমুখৰ বাণী গীতাশাস্ত্ৰ কৈ। এইদৰে জগতৰ ঈশ্বৰে পৰম পবিত্ৰ সিদ্ধ ঋষিসকলকো তেওঁৰ স্বৰূপ তত্ত্ব তেওঁলোকৰ হৃদয়ত দৰ্শন দি তেওঁলোককো তেওঁৰ ৰচনা কৰা মধুমতি স্বৰূপ উন্মত্ত এই মায়াবিলাকৰ পৰা তেওঁ কৃপা কৰি তেওঁ ভকতক মুক্ত কৰি দিয়ে। সেইবাবেই সমস্ততেই মধুৰতাকে দৰ্শন পোৱা, মায়াবিলাক যে বিকাৰযুক্ত এই ভাৱক অনুভৱ কৰিব নোৱাৰা, মিছা বস্তুবিলাকৰ মিছা স্বভাৱকেই সত্য বুলি ভবাৰ যি অজ্ঞান, এই অজ্ঞানক দূৰ কৰে জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ জ্ঞান ভক্তি আৰু বৈৰাগ্যৰ গভীৰ তত্ত্বই। যোগেশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ শ্ৰীমুখৰ বাণী গীতাশাস্ত্ৰৰ যোগেদিও তেওঁৰ পৰম পবিত্ৰ ভকতসকলক তেওঁ মায়াৰ পৰা মুক্ত হোৱাৰ উপায় দান কৰিছে। ঠিক সেইদৰে নিৰ্গুণ বেদৰ পৰম পবিত্ৰ বাণীবিলাকতো জগতৰ ঈশ্বৰ কৃষ্ণই সাৰ তেওঁ ৰচনা কৰা এই মায়া আৰু জগত যে মিছা, তেওঁ তাকো প্ৰতিপাদন কৰি তেওঁ নাম ধাৰণ কৰিছে পুৰুষোত্তম। এই পৰম প্ৰভু পুৰুষোত্তমে তেওঁ ৰচনা কৰা এই মিছা মায়াক তেওঁ ভকতৰ যোগেদি দৰ্শন হ'বলৈ নিদি তেওঁৰ প্ৰকৃত সত্যস্বৰূপ তেওঁৱেই এই মায়াৰ বিকাৰৰ পৰা মুক্ত কৰি দিওঁতা তেওঁৱেই হ'ল মধুসূদন। সেইবাবে মধুমতি অৰ্থাৎ মনেৰে সৈতে সদায় ভাল লগা কিবা এটা কৰিব বিচৰা, সুখ ভোগ বিষয় বাসনা এই বন্ধনবিলাকত নিমজ্জিত হৈ থাকিলে জীৱবিলাকে এক মধুৰ আনন্দ অনুভৱ কৰে, যি আনন্দই ঈশ্বৰৰ পৰা আঁতৰ কৰি লৈ যায়। জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ শ্ৰীমুখৰ বাণীয়ে মধুৰতা কেৱল তেওঁৰ নামত, মধুৰতা কেৱল তেওঁৰ ভক্তিত, মধুৰতা ভকতৰ সংগত ভগৱন্তৰ কথা শ্ৰৱণ কীৰ্তনত, এই শিক্ষাও তেওঁই দান কৰিছে। সেইবাবে মধুমতী মায়াই জীৱবিলাকক উন্মত্ত কৰাই যদিও ৰাখে, এই উন্মত্ত মায়াৰ পৰা তেওঁ মধুসূদনস্বৰূপ নাম ধাৰণ কৰি তেওঁৰ ভকতসকলক তেওঁ উদ্ধাৰ কৰে।
O Gopadevena, Indriya Kabuli, Karantata Kapalana, Eteke Khetanka Buniya Gopala O Jani Maha Maha Jana O Jani Maha Maha জগতৰ ঈশ্বৰ কৃষ্ণৰ এক পৰম পবিত্ৰ নাম হ'ল গোপাল কিয় তেওঁ গোপাল বুলি কোৱা হয় যিহেতু নন্দস্বৰূপ গোৱালৰ গৃহত তেওঁ গোবৎসবিলাকক প্ৰতিপালন কৰিছিল সেইবাবেও তেওঁ গোপাল বুলি কোৱা হয় কিন্তু নন্দস্বৰূপ আমাৰ এই আত্মতত্বৰ আনন্দময় দেহত ঈশ্বৰ কৃষ্ণৰ চৈতন্য সনাতন শক্তি আত্মাৰূপেৰে প্ৰৱেশ হৈ থকাত আমাৰ দেহতে নিবাস কৰা দহ ইন্দ্ৰিয় চৈতন্য হ'ব পাৰিছে এই ইন্দ্ৰিয়বিলাক জগতৰ ঈশ্বৰ কৃষ্ণৰ অবিহনে সব জড় জগতৰ ঈশ্বৰ কৃষ্ণৰ আত্মাৰূপী পৰম সত্তাইহে আমাৰ এই জড় ইন্দ্ৰিয়কেইটাক চৈতন্য কৰি ৰাখে সেইবাবেই যি পৰম পবিত্ৰ শক্তিৰ যোগেদি ভগৱন্ত কৃষ্ণাই আমাৰ দেহৰ ইন্দ্ৰিয়সমূহক যিদৰে গায়ে তাই পোৱালিক পালন কৰে ঠিক সেইদৰে তেওঁ আমাৰ পিতৃস্বৰূপ মাতৃস্বৰূপ হৈ আমাৰ দেহৰ ইন্দ্ৰিয়বিলাকক পালন কৰি থাকে চৈতন্য কৰি থাকে সেইবাবেই গুস্বৰূপ পদেৰে হ'ল বেদ বেদ শব্দৰ অৰ্থই হ'ল জ্ঞান এই জ্ঞানৰ যোগেদি যদিহে আমাৰ ইন্দ্ৰিয়বিলাক পৰিচালিত হয় তেতিয়াহ'লে আমাৰ এই ইন্দ্ৰিয়বিলাকে বাহ্যিকমুখী মায়াৰ ফালে ধাৱমান নহৈ অন্তৰ্মুখী ঈশ্বৰ তত্বৰ ফালে ধাৱমান হ'ব জগতৰ ঈশ্বৰৰ সনাতন সত্তাক নিজৰ হৃদয়ত অনুভৱ কৰিব পাৰিব সেইবাবেই মাধৱ মহাপুৰুষে কৈছে যে গোপালস্বৰূপ জগতৰ ঈশ্বৰৰ পৰম পবিত্ৰ নামৰ তত্ব মহাজনসকলেহে অনুভৱ কৰিব পাৰে যিসকল মহাজন যিসকল মহৎ গুণৰ গৰাকী হ'ব পাৰিছে যিজন যিসকল ঈশ্বৰ কৃষ্ণৰ একান্ত সেৱক হ'ব পাৰিছে যিসকলে কেৱল ঈশ্বৰ কৃষ্ণতেই এক ভাৱাপন্ন হৈ শৰণাপন্ন হ'ব পাৰিছে সেই মহানসকল সেই মহৎ লোকসকলে বা সাধুসন্তসকলে সদায় অনুভৱ কৰে যে কায় বাক্য আৰু মন জগতৰ ঈশ্বৰ কৃষ্ণক যদি আমি সমৰ্পণ কৰি দিওঁ আমাৰ দেহৰ সমস্ত ইন্দ্ৰিয়বিলাককেই তেওঁই যেন পালন কৰি আমাক মায়াৰ পৰা মুক্ত কৰি গোপালস্বৰূপ আত্মতত্বত আমাক ৰমণ কৰাব সেইবাবেই গোপদে হ'ল বেদ এই বেদস্বৰূপ পৰম পবিত্ৰ জ্ঞানৰ সত্তাৰ যোগেদি আমাৰ ইন্দ্ৰিয়বিলাক যদি প্ৰতিপালন হয় গোপালস্বৰূপ জগতৰ ঈশ্বৰে এই ইন্দ্ৰিয়বিলাকক সংযম কৰিব ইন্দ্ৰিয়ক যদি সংযম কৰিব পৰা যায় তেতিয়াহে আমি আত্মতত্বৰ অনুভৱ কৰিব পাৰিম আত্মতত্বৰ অনুভৱৰ যোগেদিহে পৰমাত্মাৰ পৰম তত্বক আমাৰ সাক্ষাৎ হ'ব সেইবাবেই জগতৰ ঈশ্বৰে ধাৰণ কৰিছে গোপালস্বৰূপ পৰম পবিত্ৰ নাম হো ইন্দ্ৰ আদি দেৱে গুৰা ইন্দ্ৰ পাতি অ কৰিলন্ত অভিষেক অ পৰম পক্ষীধ গোবিন্দ নামক অ ধৰিলা হনি প্ৰ ধৰিলা হৰি প্ৰ
স্বৰ্গৰ ৰজা দেৱতা ইন্দ্ৰয়ো গোপাল স্বৰূপ জগতৰ ঈশ্বৰক ইন্দ্ৰৰ ওপৰৰ স্থানত অধিষ্ঠান কৰাই তেওঁ উপেন্দ্ৰ পাতিছিল। ইন্দ্ৰৰ ওপৰত যিজন সৰ্বময় কৰ্তা সিজন হ'ল উপেন্দ্ৰ, যিজন বামন ৰূপেও অৱতাৰ ধাৰণ কৰি বলিস্বৰূপ ৰজাক চলনা কৰি ইন্দ্ৰক ইন্দ্ৰত্ব ঘূৰাই দিছিলে। সেইজন পৰম পবিত্ৰ জগতৰ ঈশ্বৰ দাপৰ যুগত যেতিয়া কৃষ্ণৰূপেৰে অৱতাৰ লৈছিলে, এই অৱতাৰৰ যোগেদি জগতৰ ঈশ্বৰ গোবিন্দই গোবৰ্ধন স্বৰূপ পৰ্বতময় পূজা তেওঁ পিতৃ নন্দ আৰু গোপসকলক কৰিবলৈ কোৱাত ইন্দ্ৰই তেওঁ পূজাৰ ভাগ নাপালক। 7 দিন 7 ৰাতি বৃষ্টিপাত কৰি গোকুলত যেন উপদ্ৰৱ কৰি সমস্তকেই ভ্ৰান্ত কৰিব বিচাৰিছিল। আমাৰ দেহৰ 10টা ইন্দ্ৰিয়ও ভোগ বাসনা আৰু বিষয় বাসনাৰ পৰা যদি আঁতৰি আহিব লগা হয়, ইন্দ্ৰৰ সেই বৃষ্টিপাতৰ যে অত্যাচাৰ, সেই অত্যাচাৰ আমাৰ ইন্দ্ৰিয়কেইটাইও যেন অনুভৱ কৰি মায়াৰ বিকাৰৰ ফালে ধাৱমান হ'ব বিচাৰে। কিন্তু যেতিয়া সংকটাপন্ন সময় আহি যায় তেতিয়া কিন্তু এক ঈশ্বৰতেই সমস্তজনে আশ্ৰয় লয়। যিদৰে ইন্দ্ৰই 7 দিন 7 ৰাতি বৃষ্টিপাত দিও গোবৰ্ধনধাৰী ঈশ্বৰ কৃষ্ণৰ কোনো ধৰণৰ অনিষ্ট কৰিব নোৱাৰিলে, ঠিক সেইদৰে আমাক আত্মতত্ত্বৰ পৰা বাহিৰলৈ আমাৰ 10 ইন্দ্ৰিয় যদিও লৈ যাব বিচাৰে, এই আত্মাই যে সঁচা আমি অনুভৱৰ যোগেদি এই কথাক আমি সম্পূৰ্ণৰূপেই আমি বৰণ কৰিব পাৰোঁ। আত্মস্বৰূপ ঈশ্বৰৰ পৰম তত্ত্বক আমি ধাৰণ কৰাৰ যি দিব্য প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াকো ইন্দ্ৰস্বৰূপ ৰজাৰ গোবিন্দস্বৰূপ গুৰুত একমাত্ৰ আশ্ৰয়ৰ ব্যৱস্থা বুলি যেন মাধৱ মহাপুৰুষে আমাক ক'ব বিচাৰিছে। সমস্ত জগতৰ মূল গৰাকী হ'ল জগতৰ ঈশ্বৰ গোবিন্দ। গোবিন্দ কেৱল ইন্দ্ৰই পাতি দিয়া জগতৰ ঈশ্বৰৰ এক পৰম পবিত্ৰ তত্ত্বই নহয়, গোবিন্দ হ'ল সমস্ত জগতৰে সকলোৰে গুৰু। সেইবাবে গোপদে যদি বেদ হয়, বিন্দ শব্দে বেদৰ সমস্ত তত্ত্বকেই যিজনে ধাৰণ কৰে সেইজনকেই বুজায়। সেইবাবে ইন্দ্ৰ আদি দেৱতায়ো গোলৰূপী জগতৰ ঈশ্বৰ গুৰুস্বৰূপ পূজা পাতি জগতৰ ঈশ্বৰ কৃষ্ণকেই তেওঁ একমাত্ৰ স্বামী বুলি বৰণ কৰি তেওঁ অভিষেক কৰিলে জগতৰ ঈশ্বৰ কৃষ্ণ। সেইবাবে গোবিন্দস্বৰূপ পৰম পবিত্ৰ নাম জগতৰ ঈশ্বৰ কৃষ্ণই ধাৰণ কৰি ইন্দ্ৰস্বৰূপ দেৱতাকো তেওঁ চৰণৰ সেৱক কৰিলে। জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ গোবিন্দ নামে তেওঁ সমস্তৰে গুৰু। আমাৰ 10 ইন্দ্ৰিয়ৰ নিয়ন্ত্ৰক তেওঁই, একাদশ মনৰ সহিতে আমাৰ এই 11 ইন্দ্ৰিয়ৰ সমস্ত তত্ত্বক চিত্তৰ পবিত্ৰতাৰে আত্মতত্ত্ব প্ৰৱেশ কৰাই পৰম তত্ত্ব গোবিন্দৰূপী গুৰুক আমি যেতিয়া সাৰ্থকভাৱে উপাসনা কৰিব পাৰিম, তেতিয়াই আমাৰ বাহ্যিকমুখী ইন্দ্ৰিয়বিলাকো চঞ্চলতাৰ পৰা মুক্ত হ'ব, ধীৰ স্থিৰ হ'ব। এই ধীৰ স্থিৰ হোৱাৰ প্ৰক্ৰিয়াই হ'ল আমি ইন্দ্ৰিয় বাসনাৰ পৰা সম্পূৰ্ণৰূপেৰে মুক্ত হৈ ভক্তিৰে ভগৱানৰ পৰম পবিত্ৰ ভক্তিৰ ভাৱনাত ৰমণ হোৱাৰ যি দিব্য প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াটোকো গোবিন্দ বুলি যেন কোৱা হয়। অৰ্থাৎ বেদময় পৰম পবিত্ৰ জ্ঞান, জগতৰ ঈশ্বৰৰ পৰম পবিত্ৰ লীলা, ভকত আৰু ভগৱানৰ অভিন্ন সম্পৰ্ক, এই সমস্তখিনি তেওঁ গোবিন্দস্বৰূপ সমস্তকে ধাৰণ কৰা শক্তিৰ যোগেদি যেন ধাৰণ কৰি ৰাখিছে। সেইবাবে আমি অন্তৰ্দ্ৰশী হৈ অন্তৰৰ যোগেদি আমি আত্মতত্ত্বক সাক্ষাৎ কৰি আত্মতত্ত্বৰ যোগেদি পৰমাত্মাৰ পৰম তত্ত্বক অনুভৱ কৰিব পৰাৰ যি ব্যৱস্থা, এই ব্যৱস্থাই হ'ল সমস্তৰে গুৰুৰূপী গোবিন্দত আমি আশ্ৰয় লোৱাৰ ব্যৱস্থা। সেইবাবে স্বৰ্গৰ হে ৰজা, বেলেগৰ ৰজা নহয়। স্বৰ্গ মানি হ'ল সুখ, যি সুখ বাহ্যিকভাৱে আমি দেখোঁ ঈশ্বৰৰ তত্ত্বৰ ফালেৰে, সেই সুখক দুখ বুলিয়ে কোৱা হয়। আচল সুখ হ'ল জগতৰ ঈশ্বৰ কৃষ্ণৰ পবিত্ৰ চৰণ সেৱা। আচল সুখ হওক, সুখ হ'ল সাধুৰ সংগত ভগৱন্তৰ পৰম পবিত্ৰ লীলা শ্ৰৱণ কীৰ্তন কৰা।
আসল সুখ হল একান্তভাবে ভগবানত আশ্রিত হয়ে ভগবন্তর পরম পবিত্র স্বরূপক হৃদয়ের অনুভব করে জগতর ঈশ্বরের গুণগানে নিজকে পবিত্র করা, এই জগতকে পবিত্র করা। জগতর ঈশ্বর গোবিন্দ স্বরূপ গুরুয়ে সমস্তরে গুরু হয়ে সমস্ত মানবরূপী জীবকেই শরণত শরণ লোক শরণ উপাসনা করবর কারণে যে পরামর্শ দিছে, যদরে ইন্দ্র যদিও স্বর্গর রজা, ইন্দ্রস্বরূপ স্বর্গর রজাও গোবিন্দ স্বরূপ জগত গুরুজনের সেবক বা উপাসক। হে কৃপালু বৈষ্ণব সমস্ত, আমার আজি নামঘোষার পাঠ আর পর্যালোচনার আমি ইমানতেই সামরণি সেবা ধরব বিচারি। আমি আগতেও কইছো মাধব মহাপুরুষের ভাষা হল সমাধির ভাষা। এই ভাষাক আমি আপনাসবর মাজত তত্ত্বগতভাবে বিশ্লেষণ করে দিওঁতে আমারও অজ্ঞানতারেই হে প্রকাশ পাইছে মাধবর ভাষার জটিলতাক। আমিও আমার ক্ষুদ্র জ্ঞানের সৈতে ভেদ ভাঙি আপনাসবর মাজত উন্মুক্ত করে দিবা নাই আমার ইয়া অনুভব হয়েছে। হে কৃপালু বৈষ্ণব সমস্ত, আমার সমস্ত দোষাদোষ মরিহণ করে পরম পবিত্র ভগবন্তর নামঘোষাস্বরূপ শাস্ত্রর পাঠ আর পর্যালোচনার অনুষ্ঠান আমি সাধ্য অনুসারে এইদরে চলাই যাম বলে আমি ভগবন্তর আশীর্বাদ ভিক্ষা করে আপনাসবরপরাও আমি আশীর্বাদ বিচারি। আমার এই চ্যানেলটি আপনাসবে সাবস্ক্রাইব করব, আমার ভিডিও সমূহ শেয়ার করব আর আপনার বহুমূল্যা মন্তব্য আমার প্রতি আগবাই। আমার যদি কোনোবা এইখিনিত ভুলভ্রান্তিও হয়েছে ইতিবাচক দৃষ্টিভঙ্গি আপনাসবে আমার প্রতি পরামর্শ আগবাব, ইয়াই আমার আপনার সবর ওসর প্রার্থনা। আহারি আ রাম, জয় গুরু শঙ্কর কৃষ্ণ।